তেওঁ অংকৰ উদ্যোগত আৰু আমাৰ দক্ষিণ কামৰূপ কৃষ্ণমৰ সহযোগত আমাৰ এই অঞ্চলটোত পাঁচগুমি এই অঞ্চলত আমি এখন কামৰূপ জিলাভিত্তিক কুইজ প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিলোঁ। আমাৰ ভাল সঁহাৰি পাইছোঁ আমি, আৰু আচলতে আমাৰ মূল উদ্দেশ্য আছিলে আমাৰ যিটো এই পাঁচগুমি অঞ্চলটো আমাৰ শৈক্ষিক ফালৰ পৰা যাতে আমাৰ যিখিনি তলৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ বৌদ্ধিক বিকাশ হওক, শৈক্ষিক বিকাশ হওক, এনেধৰণৰ অনুষ্ঠান আমি সেইকাৰণে আয়োজিত কৰিছিলোঁ। আৰু কিছু ইতিবাচক চিন্তাৰে আমি 2021 বৰ্ষটো বিদায় দিব চেষ্টা কৰিছিলোঁ। এয়া আছিল আমাৰ মূল কাৰ্যসূচী আজিৰ উদ্দেশ্য। কিমান ছাত্ৰ ছাত্ৰী আজি? প্ৰায় আমাৰ 17-18টামান দলে অংশগ্ৰহণ কৰিছিল কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা, যিহেতু আমাৰ সদৌ কামৰূপ ভিত্তিত আছিলে এই প্ৰতিযোগিতাখন। যিখন আৰু দক্ষিণ কামৰূপ কুইজ ফৰামৰ সহযোগত যিখন কুইজ প্ৰতিযোগিতা আজি অনুষ্ঠিত হ'ল, সেই অনুষ্ঠিত হোৱা কুইজ প্ৰতিযোগিতাখনে সমগ্ৰ দক্ষিণ কামৰূপ অঞ্চলটোলৈ এক সুকীয়া বাৰ্তা বহন কৰি লৈ যাব। কিয়নো দক্ষিণ কামৰূপ কুইজ কামৰূপ অঞ্চলটো কুইজৰ জগততে নহয়, বৌদ্ধিক জগততো এক সুনাম আছে। যদি তাক আগবঢ়াই নিব লাগে, এনেধৰণৰ কুইজ প্ৰতিযোগিতা হওক, তৰ্ক প্ৰতিযোগিতা হওক, বা অন্যান্য সাহিত্যৰ লগত জড়িত প্ৰতিযোগিতাসমূহ সময়ে সময়ে অনুষ্ঠিত কৰাৰ প্ৰয়োজন। আৰু ৰূপজ্যোতি সংঘৰ বিষয়ববীসকলে এক ধুনীয়া পদক্ষেপ গ্ৰহণ কৰি আজি কুইজখন অনুষ্ঠিত কৰিছে, আৰু মই তাত অংশগ্ৰহণ কৰি যথেষ্ট উপকৃত হৈছোঁ। তাত পৰিচালক হিচাপে বাসুদেৱ দাস আৰু বনজিৎ কলিতাই খুব সুন্দৰ পৰিচালনা কৰিছে। তাৰ প্ৰশ্নৰ উপস্থাপন শৈলী, প্ৰশ্নৰ যিটো গাঁথনি, সেইবিলাক যথেষ্ট উন্নত হৈছে। তো ভৱিষ্যতে ইয়াৰ পৰা অসমৰ জনাজাত হোৱা কুইজাৰ যে নোলাব আমি তাৰ কোনো সন্দেহ নাই। তো এনেধৰণৰ পদক্ষেপসমূহ আগলৈও যাতে ৰূপজ্যোতি সংঘই লৈ থাকে তাৰে কামনা কৰিছোঁ। তেওঁ অংকৰ উদ্যোগত আৰু আমাৰ দক্ষিণ কামৰূপ কৃষ্ণমৰ সহযোগত আমাৰ এই অঞ্চলটোত পাঁচগুমি এই অঞ্চলত আমি এখন কামৰূপ জিলাভিত্তিক কুইজ প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিলোঁ। আমাৰ ভাল সঁহাৰি পাইছোঁ আমি, আৰু আচলতে আমাৰ মূল উদ্দেশ্য আছিলে আমাৰ যিটো এই পাঁচগুমি অঞ্চলটো আমাৰ শৈক্ষিক ফালৰ পৰা যাতে আমাৰ যিখিনি তলৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ বৌদ্ধিক বিকাশ হওক, শৈক্ষিক বিকাশ হওক, এনেধৰণৰ অনুষ্ঠান আমি সেইকাৰণে আয়োজিত কৰিছিলোঁ। আৰু কিছু ইতিবাচক চিন্তাৰে আমি 2021 বৰ্ষটো বিদায় দিব চেষ্টা কৰিছিলোঁ। এয়া আছিল আমাৰ মূল কাৰ্যসূচী আজিৰ উদ্দেশ্য। কিমান ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ? আজি প্ৰায় আমাৰ 17-18টামান দলে অংশগ্ৰহণ কৰিছিল কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা, যিহেতু আমাৰ সদৌ কামৰূপ ভিত্তিত আছিলে এই প্ৰতিযোগিতাখন। যিখন আৰু দক্ষিণ কামৰূপ কুইজ ফৰামৰ সহযোগত যিখন কুইজ প্ৰতিযোগিতা আজি অনুষ্ঠিত হ'ল, সেই অনুষ্ঠিত হোৱা কুইজ প্ৰতিযোগিতাখনে সমগ্ৰ দক্ষিণ কামৰূপ অঞ্চলটোলৈ এক সুকীয়া বাৰ্তা বহন কৰি লৈ যাব। কিয়নো দক্ষিণ কামৰূপ কুইজ কামৰূপ অঞ্চলটো কুইজৰ জগততে নহয়, বৌদ্ধিক জগততো এক সুনাম আছে। যদি তাক আগবঢ়াই নিব লাগে, এনেধৰণৰ কুইজ প্ৰতিযোগিতা হওক, তৰ্ক প্ৰতিযোগিতা হওক, বা অন্যান্য সাহিত্যৰ লগত জড়িত প্ৰতিযোগিতাসমূহ সময়ে সময়ে অনুষ্ঠিত কৰাৰ প্ৰয়োজন। আৰু ৰূপজ্যোতি সংঘৰ বিষয়ববীসকলে এক ধুনীয়া পদক্ষেপ গ্ৰহণ কৰি আজি কুইজখন অনুষ্ঠিত কৰিছে, আৰু মই তাত অংশগ্ৰহণ কৰি যথেষ্ট উপকৃত হৈছোঁ। তাত পৰিচালক হিচাপে বাসুদেৱ দাস আৰু বনজিৎ কলিতাই খুব সুন্দৰ পৰিচালনা কৰিছে। তাৰ প্ৰশ্নৰ উপস্থাপন শৈলী, প্ৰশ্নৰ যিটো গাঁথনি, সেইবিলাক যথেষ্ট উন্নত হৈছে। তো ভৱিষ্যতে ইয়াৰ পৰা অসমৰ জনাজাত হোৱা কুইজাৰ যে নোলাব আমি তাৰ কোনো সন্দেহ নাই। তো এনেধৰণৰ পদক্ষেপসমূহ আগলৈও যাতে ৰূপজ্যোতি সংঘই লৈ থাকে তাৰে কামনা কৰিছোঁ।